যোৱাকালি দিনটোত কংগ্ৰেছৰ প্ৰাৰ্থী ঘোষণা হোৱাৰ পাছত যিহেতু গুৱাহাটী লোকসভা সমষ্টিত মীৰা বৰঠাকুৰ নাম যেতিয়া ঘোষণা হ'ল আৰু আজি পুৱাই সেইগৰাকী কংগ্ৰেছ নেত্ৰী লোকসভাৰ প্ৰাৰ্থী আহি কামাখ্যা মন্দিৰত আহি উপস্থিত হৈ আশীৰ্বাদ ল'বৰ কাৰণে আহিছে আৰু এই মুহূৰ্তত মোৰ লগত মীৰা বৰঠাকুৰ আছে। বাইদেউ, আপুনি কালি দিনটোত যিহেতু আপোনাৰ নামটো ঘোষণা কৰিছে, আজি পুৱাই আপুনি কামাখ্যা মন্দিৰলৈ আহিছে আৰু আপুনি বিভিন্নজনক লগ ধৰিছে, কেনেধৰণে আপুনি আজিৰ পৰা আৰম্ভ কৰিব? চাওক, মই সদায় বিছানাৰ শুৱাপাতিৰ পৰা উঠিয়েই মই ভগৱানৰ নামত, মা কামাখ্যাৰ দুৰ্গাদেৱীৰ নামত স্মৰণ কৰি পেলাই ওলাই যাওঁ। আজি ইয়াত আহি মই আশীষ লৈছোঁ যে মা কামাখ্যা শক্তি দিয়ক, আপোচবিহীনভাৱে অসমৰ জ্বলন্ত সমস্যাবিলাকক যাতে সংসদত উত্থাপন কৰিব পাৰোঁ তাৰ কাৰণে আশীষ বিচাৰিছোঁ, ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ। গতিকে মোৰ, আপুনি দেখিছে লগত আমাৰ প্ৰাক্তন মন্ত্ৰী, আমাৰ উপসভা নেত্ৰী প্ৰণতি ফুকন ডাঙৰীয়ানী, একেবাৰে আজি একমাহৰ পৰা আমি গলিয়ে গলিয়ে বাছে ঘাটে আমি ৰাইজৰ মাজত প্ৰচাৰ চলাই ঘূৰি আছোঁ। গতিকে মা কামাখ্যাই শক্তি দিব, শাৰীৰিকভাৱে যাতে আমাক সুস্থ কৰি ৰাখে, আমি যাতে এঘৰি যুঁজিব পাৰোঁ তাৰে আশীষ লৈছোঁ। গতিকে বাকী পৰ্যায়ক্ৰমে আগবাঢ়ি দুগৰাকী মহিলা কেন্দ্ৰীয় দুয়োগৰাকীয়ে ক্ষমতা, মানে যথেষ্ট প্ৰভাৱ আছে গুৱাহাটীত, যিহেতু আপুনি পূৰ্বতে তেওঁ লগত একেলগে আছিল, কেনেধৰণৰ প্ৰত্যাহ্বান? মই শুভেচ্ছা দিছোঁ বিজুলী কলিতালৈও, মোৰ শুভেচ্ছা আছে। গতিকে ভাল হওক, চবৰে ভাল হওক, মই যুঁজিম, মানে কেতিয়াও বিৰোধী পক্ষ মই দুৰ্বল বুলি নাভাবোঁ, কিন্তু আমি সন্মুখত যিবিলাক প্ৰত্যাহ্বান আছে খুব সুন্দৰকৈ যুঁজি আমি এই প্ৰত্যাহ্বান নেওচি মচনত দখল কৰাত আমি অংশীদাৰিত্ব ল'ব পাৰিম। কংগ্ৰেছৰ এইবাৰ ফলাফল কেনেধৰণৰ? 10+ আৰু দেখা পোৱা গৈছে যে বিজেপিয়ে এটা কংগ্ৰেছৰ বিৰুদ্ধে এটা কথা কৈছে যে আপোনালোকে যিধৰণে আচলতে বিৰোধী ঐক্য গঠন কৰিছিল, পীযুষ হাজৰিকাই কৈছে, মুখ্যমন্ত্ৰীগৰাকীয়ে কৈ আছে যে বিৰোধী ঐক্য আচলতে নামতহে হৈ আছে, কি ক'ব? চাওক, তেওঁলোকৰ মাজত ঐক্য ক'ত আছে? তেওঁলোকৰ সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মাজত যে এখন বিৰাট অনৈক্য আছে সেই কথাটো আপোনালোকে দেখিছেনে নাই? আমাক কটাক্ষ কৰিব নালাগে। এতিয়াতো মই শুনিছোঁ পীযুষ হাজৰিকা আৰু হিমন্ত বিশ্ব শৰ্মা দুইজনৰ মাজতো অনৈক্য হৈছে, গতিকে বেলেগৰ কথা কৰিব নালাগে, নিজৰ মাজত। আজি পুৰণা কৰ্মীসকলক যে তেওঁলোকে ৰামঠকন দিলে, সেইবিলাক যে আজি তাৰিখত ৰামেশ্বৰ তেলী ডাঙৰীয়াই কৈছে বিজেপি নমস্কাৰ বুলি কৈছে, আজি তাৰিখত অশোক শৰ্মা ডাঙৰীয়াই কি কথা কৈছে, গতিকে এই কথাবিলাকো লক্ষ্য কৰিব লাগিব। কিন্তু আজি মই মন্দিৰৰ পৰা যাত্ৰা আৰম্ভ কৰিম, পজিটিভ এটা মন লৈ পেলাই আৰম্ভ কৰিম। মোৰ ভিজনটো বিজেপিক গালি পৰা ভিজন নহয়, আমাৰ ভিজনটো হ'ব যে আমি কি কৰিম, আমি কি সমস্যাখিনি কেনেকৈ দাঙি লৈ যাম, অসমৰ জ্বলন্ত সমস্যা, জাতি মাটি ভেটি ভাষা, এই গোটেইখিনি সুৰক্ষা কৰিবৰ ক্ষেত্ৰত, সংবিধানখন ৰক্ষা কৰাৰ ক্ষেত্ৰত আমি কেনেকুৱা পাৰফৰ্মেঞ্চ দিম, তাৰ কাৰণে আমি মানসিকভাৱে আমি প্ৰস্তুত হৈছোঁ। গতিকে পৰ্যায়ক্ৰমে আমি আগবাঢ়ি গৈ থাকিম। আজি মই এটাই তৃণমূলৰ কৰ্মীসকলক অনুৰোধ জনাইছোঁ, দলৰ নেতাকৰ্মী সকলোকে, অসমৰ ৰাইজক, গুৱাহাটীবাসী ৰাইজক মই আহ্বান জনাইছোঁ যে বৰ্তমান গণতন্ত্ৰৰ যিটো প্ৰত্যাহ্বান, সংবিধানখন যিটো ক্ৰাইচিছত পৰিছে, তাৰ ঊৰ্ধত ৰাজনৈতিকভাৱে আপোনালোকে আমাক এইবাৰ যাতে দিল্লীৰ মচনদত আমাক দখল কৰাৰ এটা প্ৰয়াস আপোনালোকে মানে সুবিধা দিয়ে, তাৰ কাৰণে মই আহ্বান জনাইছোঁ। আৰু মোৰ বিশ্বাস, সংবিধান সুৰক্ষাৰ স্বাৰ্থত এইবাৰ ভাৰতবৰ্ষৰ জনগণে, কেৱল গুৱাহাটীতে নহয় গোটেই ভাৰতবৰ্ষতে মোদী বিৰোধী মতদান প্ৰদান কৰিব। গুৱাহাটীত বিভিন্ন ধৰণৰ সমস্যা আছে, ইয়াৰ আগৰ যিগৰাকী MP আছিল তেখেতেও BJP আছিল, কিন্তু গুৱাহাটীৰ সমস্যা কিছুমান কিন্তু সমস্যা হৈ থাকে, আপুনি এই ক্ষেত্ৰত কেনেধৰণে? BJPয়ে সমস্যা সমাধান কৰিব পৰা কেণ্ডিডেট নিদিয়ে, তেওঁলোকক হাততালি মৰা কেণ্ডিডেট লাগে, ৰিপৰ্ট কাৰ্ড দিব নোৱাৰাৰ কাৰণে কেণ্ডিডেটবিলাক বদলাই দিয়ে। গতিকে ৰিপৰ্ট কাৰ্ড ৰাইজে বিচাৰিব লাগে যে যোৱা সময়খিনিত সাংসদগৰাকীয়ে কি কাম কৰিলে, এই কামটোৰো ৰিপৰ্ট কাৰ্ড ৰাইজে বিচৰাটো উচিত বুলি মই ভাবোঁ। নিশ্চয়, ধন্যবাদ। আৰু এয়া আছিল মীৰা বৰঠাকুৰ, আৰু যিহেতু আজি পুৱাই এগৰাকী কংগ্ৰেছ লোকসভা গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী, তেওঁ আহি মাৰ আশীৰ্বাদ লৈছে আৰু তেওঁ এবাৰ এটা কথা দাবী কৰিছে যে এবাৰ 10+ আসন কংগ্ৰেছে দখল কৰিব, আৰু এই ক্ষেত্ৰত এগৰাকী নেত্ৰীগৰাকীৰ এই দাবী আচলতে সময়ত কেনেধৰণে সেয়া হয় সেয়া যথেষ্ট লক্ষণীয় হৈ পৰিব।